নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছো। আজি মই বনাবলৈ গৈ আছো কেপিচিনো আৰু কোল্ড কফি। প্ৰথমতে মই বনাম কেপিচিনো। তাৰ কাৰণে মোক লাগিব এটা বাউলত 1 চামুচ কফি লৈ লম। তাৰ পিছত মই লম 2 চামুচ চেনি। আমি কফিতকৈ চেনিৰ পৰিমাণটো বেছিকৈ ৰাখিম। তাৰ পিছত মই এইখিনি মিক্স কৰি তাত পানী দি লম 1 চামুচ। পানী যদি অকমান কম হোৱা যেন লাগে আৰু অকমান দিব পাৰে। মই এইখিনি ভালদৰে এতিয়া মিক্স কৰি লম। এইখিনি মই প্ৰায় 15 মিনিট হোৱালৈকে ফেটিব লাগিব। মানে ইয়াৰ কালাৰটো ভালদৰে গোল্ডেন ব্ৰাউন হ'ব লাগিব। তেতিয়াহে দেখাত সুন্দৰ হয় আৰু খায়ও ভাল লাগে। গোল্ডেন ব্ৰাউন হোৱালৈকে মই এতিয়া ফেটিম। এয়া চাওক মোৰ 15 মিনিট পিছত এনেকুৱা এটা ৰিজাল্ট হৈছে। ইমান ধুনীয়াকৈ গোল্ডেন ব্ৰাউন হৈ গৈছে। এতিয়া মই এটা কাপ লৈছো। সেই কাপটোত মই এতিয়া কফি 1 চামুচ দিম। মই ইয়াত 1 চামুচ কফি দি লৈছো। তাত এতিয়া মই আধা গিলাচ গাখীৰ লৈছো। কুহুমীয়া কৰি লৈছো মই গাখীৰখিনি। কুহুমীয়া কৰি এতিয়া মই এইখিনি গাখীৰ কফিৰ ওপৰত মই ভালদৰে দি দিম। এতিয়া ভালদৰে দিয়াৰ পিছত মই এইখিনি ভালদৰে মিক্স কৰি লম। মিক্স মই এই কাৰণে কৰিম যাতে গোটেইখিনি ভালদৰে মিহলি হৈ যায়। এতিয়া মিক্স আমাৰ এইখিনি হৈ গ'ল। ইয়াৰ পিছত মই অকমান আৰু কফি ওপৰত ডেকোৰেশ্যনৰ কাৰণে দি দিম। আপোনালোকে ইচ্ছা কৰিলে নিদিবও পাৰে। মই বাস ডেকোৰেশ্যনৰ কাৰণে দিছো। আমাৰ কফিখিনি দিয়া হৈ গ'ল। এতিয়া মই তাৰ ওপৰত অকমান চকলেট ক্ৰাশ কৰি তাৰ ওপৰত মই দি দিম। এইবোৰ অপচনেল হয়, আপোনালোকে ইচ্ছা কৰিলে নিদিবও পাৰে। এতিয়া মই ষ্টিক পাতেৰে ইয়াত ধুনীয়া ডিজাইন এটা বনাই দিম চাৰিওফালে। ডিজাইনটো বনাই দিলে কি হয় মানে আমাৰ দেখিবলৈ ধুনীয়া হয় কেপিচিনো। মোৰ এতিয়া ডিজাইনটো দিয়া হৈ গ'ল। এতিয়া মই বনাম কোল্ড কফি। কোল্ড কফিটো হে একে। আমি কফি 1 চামুচ আৰু চেনি 2 চামুচ লম। ইয়াৰ পিছত মই এইখিনি ভালদৰে মিক্স কৰি লম। মিক্স কৰি মই এটা মিক্সাৰ জাৰত মই এইখিনি দি লম। তাত এতিয়া মই আইচ দিম। আপোনালোকে আইচ যিমান ইচ্ছা হয় সিমান দিব পাৰে। মই সৰহকৈ অকমান দিছো। মই আইচখিনি দিয়া হোৱাৰ পিছত এগিলাচ গাখীৰ লৈছো। তাত মই দি লৈছো। এতিয়া এইখিনি ভালদৰে পিচিব লাগিব। মই এতিয়া এইখিনি ভালদৰে পিচিম। এয়া চাওক মই এইখিনি মোৰ এইখিনি হৈ গ'ল। এতিয়া মই এটা গিলাচ লৈছো। তাত মই এইখিনি বাকি দিলো। এতিয়া বাস ইয়াত ডেকোৰেশ্যনৰ কাৰণে মই আগৰ দৰে চকলেট হেনেকৈ ক্ৰাশ কৰি দি লৈছো। তো আপোনালোকে দেখিলে কেনেকুৱা হ'ল। তো নিশ্চয় যদিহে মোৰ ভিডিঅ' চাই ভাল পালে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। ধন্যবাদ।